the new class. In our last class, we practiced doing the sentence transformation of the types of sentences based on purpose. Aji ami types of sentences based on formation or sentence transformation keneke koribo lage hetu hikim. Thik ase? So let's first do simple to complex. Ami simple or pra complex hole transform korim. Thik ase? So first sentence moi loisu, I do not know his address. ঠিক আছে মই তেও ঠিকনা না জানো ইয়াত আই সাবজেক্ট ডু নট নো ফাইনাইট ভার্ব ঠিক আছে আৰু এটো এটা মডিফায়ার মই কৈছিলো অকমান এক্সট্রা এলিমেন্ট এটা থাকে যোনটো মডিফায়ার বুলি কোৱা হয় বা সেন্টেন্সটোক এটা কমপ্লিমেন্ট দিয়া হয় কমপ্লিমেন্টটো কোৱা হয় হেতু ঠিক আছে সো এ সেন্টেন্সটো কমপ্লেক্স হলে নিবলে আমি কি কৰিব লাগিব এটা মেইন ক্লজ আৰু এটা সাবঅর্ডিনেট থকা সেন্টেন্স বনাব লাগিব কিন্তু মিনিংটো চেঞ্জ হ'ব নালাগিব मीनिंग टू चेंज नोहोवाके आमी की करिब लागिबो यात जे आसे सब्जेक्ट आरो फाइनाइट वर्ब आरो कम्प्लिमेंट एटा हेतु आमी कि होले ट्रांसफॉर्म करिब लागिबो मेन क्लोज आरो सबऑर्डिनेट क्लोज होले सो आन्सर टू आमी एबुली लिखिबो पारु आई डू नॉट नो ठीक आसे वेयर ही lives. I do not know subordinate clause where he lives main clause. ঠিক আছে? I do not know where he lives. আমি দুটা main clause আৰু subordinate clause বনাই দিলো. ঠিক আছে? ঠিক তেনেকে যদি আমি complex বা simple কৰিবলৈ হয়, complex বা যদি simple কৰিবলৈ হয় Do you know what his name is? ঠিক আছে ইয়া ডু ইউ নো এটা সাবঅর্ডিনেট ক্লজ হোয়াট হিজ নেম ইজ এটা মেইন ক্লজ এটো যদি আমি সিম্পল কৰিবলৈ হয় আমি কি কৰিব লাগিব সাবজেক্ট আৰু ফাইনাইট ভার্বলৈ আমি ট্রান্সফর্ম কৰিব লাগিব ডু ইউ নো হিজ নেম আমি কোয়েশ্চন বনাই দিলো কোয়েশ্চন বনোৱাৰ লগে লগে ইউ টো আমাৰ সাবজেক্ট আহি গ'ল নো এই দুটোৰ লগত কাৰণ কোয়েশ্চন কৰাৰ কাৰণে দুটো আগফালে আহিছে ডু নো সেইটো হৈছে আমাৰ ফাইনাইট ভার্ব আৰু এইটো হৈছে আমাৰ কমপ্লিমেন্ট ঠিক আছে সো দিছ ইজ হাউ সিম্পল অৰ বা কমপ্লেক্স আৰু কমপ্লেক্স অৰ বা সিম্পল কৰে ঠিক আছে নাও উই উইল ট্রাই টু ডু सिंपल टू कंपाउंड এতিয়া আমি কি কৰিম সিম্পলৰ পৰা কম্পাউন্ড কৰিম আমি সিম্পলৰ পৰা কমপ্লেক্স কৰিলো কমপ্লেক্স অফা সিম্পল কৰিলো এতিয়া আমি সিম্পলৰ পৰা কম্পাউন্ড কৰিম আৰু কম্পাউন্ড অফা সিম্পল কৰিম So, his honesty is known to us. ঠিক আছে? ইয়াত কি হৈছে? His subject is known. Sorry, his honesty. Subject is known finite verb to us modifier by complement ঠিক আছে
এইটো যদি আমি কম্পাউন্ড কৰিবলৈ হয় আমি কি কৰিব লাগিব কম্পাউন্ডৰ কি হ'ব দেট হি ইজ অনেষ্ট ইজ নোন টু আস কম্পাউন্ডৰ কি হ'ব লাগে দুটা মেইন ক্লজ আহিব লাগে হি ইজ অনেষ্ট আৰু নোন টু আস এই দুটা হৈ গ'ল আমাৰ মেইন ক্লজ আমি জানো আৰু দুইটাই ইটোৱে সিটো কোঅৰ্ডিনেট কৰি আছে সো যদি আমি কম্পাউণ্ডৰ পৰা এইটো কৰিলোঁ কি আমি চিম্পলৰ পৰা কম্পাউণ্ড কম্পাউণ্ডৰ পৰা যদি চিম্পল কৰিবলৈ হয় I want that you should go. Yeah, you should go. Aru I want duta clause hoi gol amar. Etu ami simple kori bolage. Simple kori bolle ki hobo? I want you to go. I subject want finite verb you to go addition okay so etu hoise simple to compound compound to simple thik ase thik tene dore yad ami etia ki kori asilu sentence burok okoman digholiya koribo lage with the use of conjunction interjection and subordinate clause aru main clause বেলেগ একো কৰা নাই সেন্টেন্স ট্ৰান্সফৰ্ম কৰা মানে বেলেগ আমি একো কৰা নাই আমি মিনিংটো একেটাই ৰাখিছোঁ সেন্টেন্সটো চুটি হৈ থাকোঁতে যোনটো মিনিং দিছে দীঘল হৈ যাওঁতে একেটাই মিনিং দিছে তাত মিনিঙৰ ডিফাৰেন্স হোৱা নাই কেলে সেন্টেন্স ট্ৰান্সফৰ্মেশ্যনটো শিকোৱা হয় আমাক যাতে আমি যেতিয়া কিবা এটা লিখোঁ বা যেতিয়া আমি কথা কওঁ ইংলিছত তেতিয়া যাতে কোনো জেগাতে আমি ৰৈ যাবলগীয়া নহয় কাৰণ তেনেকুৱা পইণ্ট কিছুমান থাকে য'ত চিম্পল চেণ্টেন্স ইউজ কৰিব নোৱাৰি আমি কম্পাউণ্ড বা কমপ্লেক্সে ইউজ কৰিব লাগিব সেই সময়বোৰৰ লগত সেই চিটুৱেশ্যনটোৰ কাৰণে আমাক ৰেডি কৰিবৰ কাৰণে একচুৱেলি চেণ্টেন্স ট্ৰান্সফৰ্মেশ্যনটো শিকোৱা হয় ঠিক আছে চ' দিছ ইজ দ্য ৱে চেণ্টেন্স শ্বুড বি ট্ৰান্সফৰ্ম ফৰ টাইপছ অফ চেণ্টেন্সেছ বেছড অন ফৰ্মেশ্যন ফৰ্মেশ্যনৰ ওপৰত বেছ কৰি চেণ্টেন্সৰ ভাগ এনেকৈ কৰা হয় ঠিক আছে সো ইন আওয়ার নেক্সট ক্লাস উই শ্যাল বি প্র্যাকটিসিং ডিগ্রি অফ অ্যাডজেক্টিভর ট্রান্সফরমেশন কেনেকে করে সেইটোৰ কাৰণে এটা স্পেসিফিক রুল আছে যোনটো মই তোমালোকক শিকাম সেইটোৰ কাৰণে এটা স্পেচিফিক ৰুল আছে কিন্তু এই দুটা টাইপছ অফ চেণ্টেন্সৰ দুটা যে আমি কৰিলোঁ সেই দুটাৰ কাৰণে একচুৱেলি স্পেচিফিককৈ ৰুল একো নাই সেইটো জাষ্ট তুমি গ্ৰামাৰ বুক পঢ়ি বা বেলেগ বেলেগ ইংলিছ লেংগুৱেজৰ কিতাপ পঢ়ি তুমি সেইটো নিজেই শিকিব লাগিব যে চেণ্টেন্স এটা কেনেকুৱা কেনেকুৱা ধৰণত প্ৰকাশ কৰিব পাৰি কথা এটাক কেনেকৈ কেনেকৈ এক্সপ্ৰেছ কৰিব পাৰি আৰু মনত কি ৰাখিব লাগিব যে পাৰ্পছৰ টাইপকেইটা কি কি কাৰণত চেণ্টেন্সকেইটা ইউজ হয় আৰু ফৰ্মেশ্যনৰ টাইপকেইটা কেনেকুৱা কেনেকুৱা ফৰ্মেশ্যনত হয় ঠিক আছে সেই কথাখিনি মনত ৰাখিব লাগিব চ' ইন আৱাৰ নেক্সট ক্লাছ উই শ্বেল বি ডিছকাছিং ডিগ্ৰী অফ এডজেক্টিভ চ' টিল দেন ষ্টে টিউনড থেংক ইউ